আফগানিস্তান, কাম্বোজ, আর্মেনিয়া, ইয়েমেন, আজারবাইজান, বাকু, বাহরাইন, মিয়ানমার, বাংলাদেশ, ঢাকা, ভুটান, থিম্পু, ব্রুনাই, নর্থ সুইগন, কম্বোডিয়া, নামপে, চায়না, বেজিং, জর্জিয়া, বেজিং, ইন্ডিয়া, নিউ দিল্লি, ইন্দোনেশিয়া, জাকার্তা, বঙাইগাঁওত আনন্দৰ বন্যা। অসমলৈ সুনাম কঢ়িয়াই আনিছে অভয়াপুৰীৰ এগৰাকী কণমানিয়ে। ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰি উজ্বলি উঠিছে বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ পাৰ্থ অধিকাৰী আৰু ডাক্তৰ বন্দনা কলিতাৰ কণমানী কন্যা কৃষ্টি শিখা অধিকাৰীয়ে। 48 ছেকেণ্ডত এছিয়া মহাদেশৰ 48খন দেশৰ ৰাজধানীৰ নাম কৈ এই অভিলেখ গঢ়িবলৈ সক্ষম হৈছে অভয়াপুৰীৰ লিটল ফ্লাৱাৰ হাইস্কুলৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰী কৃষ্টি শিখা শইকীয়াই। 7 বছৰীয়া কণমানীগৰাকী এই সাফল্যত এতিয়া আনন্দিত হৈ পৰিছে অভয়াপুৰীবাসীৰ লগতে ৰাজ্যৰ বহুতো লোক। বুধবাৰে অসম ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্য বিভূতি বৰগোঁহাঞি আৰু অসম জ্যোতিষ ৰত্ন জোন কলিতাই সম্বৰ্ধনা জ্ঞাপন কৰে ছাত্ৰীগৰাকীক। সম্বৰ্ধনাৰ শেষত ছাত্ৰীগৰাকীৰ সৈতে মত বিনিময় কৰি উৎসাহিত কৰাৰ উপৰিও সংগীতৰ বাৰ্তাই বন্ধিচন ঘর মিচা মিচ দহন্ত বাজে গোসাই জি কুন রঙ্গে। উল্লেখ্য যে সংগীত চর্চারেও ইতিমধ্যে রাইজর দৃষ্টি আকর্ষণ করবলে সক্ষম হয়েছে কৃষ্টি শিখায়। অভয়াপুরীর পর আব্দুল লতিফ, ডিবি নিউজ।